এডোখৰ বিতৰ্কিত ভূমি চৰকাৰী ভূমিত কুটিটকিয়া অট্টালিকা অবৈধভাৱে অট্টালিকা নিৰ্মাণৰ অভিযোগ এই বিল্ডিংটো গোটেই চৰকাৰী মাটি দখল কৰি বনোৱা গৈছে গোটেই বিল্ডিংটো কেনেকৈ পাৰ্মিশ্যন পাইছে এইটো ভগৱানে জানে ইমান প্ৰশাসন মানে লাইট হৈছে যে সেইটো মানে ভাবিবই নোৱাৰি কোনে নিৰ্মাণ কৰিছে এই অট্টালিকা প্ৰথমে চাওক এই দৃশ্য এই দৃশ্য গুৱাহাটী মহানগৰীৰ উজান বজাৰৰ এইটো সুদৃশ্য অট্টালিকা ইমানলৈকে সকলো ঠিকে আছিল কিন্তু সমস্যাটো হ'ল অট্টালিকাটো যিডোখৰ ভূমিত নিৰ্মাণ কৰা হৈছে সেই মাটিডোখৰ চৰকাৰী ভূমি বুলি স্থানীয় ৰাইজে দাবী কৰিছে উত্থাপিত অভিযোগ অনুসৰি 920 নং ডাক চৰকাৰী ভূমি আৰু এই চৰকাৰী ভূমিতেই নিৰ্মাণ কৰা হৈছে অট্টালিকাটো পিছফালে যোনটো বিল্ডিং দেখি আছে সেই বিল্ডিংটো গোটেই চৰকাৰী মাটি দখল কৰি বনোৱা গৈছে মাটিৰ ডাক নম্বৰ 920 সেইটো আপোনালোকে ভেৰিফাইও কৰিব পাৰে চাৰ্কল অফিচত যাই ফেলে আৰু তাৰ উপৰিও যোনটো ৰাস্তা এই ৰাস্তাটো গোটেই চৰকাৰী ৰাস্তা আপোনালোকে যোনটো ৰাস্তা দেখি আছে এই ৰাস্তাটো তেওঁলোকে নিজৰ প্ৰাইভেট পাৰ্কিং স্পেচ হিচাপে যে তেওঁলোকৰ পৈতৃক সম্পত্তি হিচাপে তেওঁলোকে ব্যৱহাৰ কৰে এতিয়া প্ৰশ্ন উঠিছে যদি এই অভিযোগ সত্য তেন্তে কোনে নিৰ্মাণ কৰিছে অট্টালিকাটো এওঁৰ নাম গজেন্দ্ৰ ভৰালী অভিযোগকাৰীৰ মতে সকলো নীতি নিয়ম ভৰিৰে মোহাৰি এওঁ নিৰ্মাণ কৰিছে অট্টালিকাটো তেওঁৰ নামটো ডক্টৰ গজেন্দ্ৰ ভৰালী আৰু পিছফালে যোনখন বেকাৰী দেখি আছে এইটো তেওঁৰ ৱাইফ মিছেছ পিংকী ভৰালীৰ নামত কেৱল ইমানেই নহয় এইটো অট্টালিকাৰ পিছফালে আছে আৰু এটা অট্টালিকা এই অট্টালিকাটো দুমহলীয়াৰ অনুমতি লৈ নিৰ্মাণ কৰিছে চাৰিমহলীয়া অট্টালিকা বগা ৰঙৰ অট্টালিকাটো মন কৰক জি এম ডি এৰ পৰা পোৱা তথ্যমতে অট্টালিকাটো দুমহলীয়াকৈ নিৰ্মাণৰ অনুমতি লাভ কৰিছিল কিন্তু বিভাগীয় নীতি নিয়ম ভংগ কৰি তৃতীয় আৰু চতুৰ্থ মহলা অবৈধভাৱে নিৰ্মাণ কৰা হৈছে যোনটো জি প্লাছ ফ'ৰৰ আপোনালোকে চাৰি মহলা অট্টালিকা দেখিছে বেকাৰী পিছফালে সেই তাতে একচুৱেলি তেওঁৰ জি প্লাছ টুৰহে পাৰ্মিশ্যন আছে কিন্তু তেওঁলোকে জি প্লাছ ফ'ৰ উঠাই দিছে মানে আপোনাৰ জি এম চি জি এম ডিয়ে কাকো কেৰেপ নকৰি বা কাকো নিৰ্দেশনা কাৰো নিৰ্দেশনা নামানি পেলাই গোটেইখিনি জি প্লাছ ফ'ৰ উঠাই দিছে কথাখিনি জি এম চি জি এম ডিয়ে চবকে জনোৱা হৈছে আমাৰ লোকেল কাউঞ্চিলৰক জনোৱা হৈছে আমাৰ মেয়ৰক জনোৱা হৈছে গজেন্দ্ৰ ভৰালীৰ এনে বহু অনিয়মৰ বিৰুদ্ধে উজান বজাৰৰ একাংশ স্থানীয় ৰাইজে জি এম ডিয়ে আৰু ৰাজচক্ৰ বিষয়াৰ বিভিন্ন নথি সংলগ্ন কৰি স্থানীয় ৱাৰ্ড মেম্বাৰৰ পৰা আৰম্ভ কৰি গুৱাহাটী উন্নয়ন প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়ালৈকে লিখিত অভিযোগ দাখিল কৰিছে পৰৱৰ্তী পৰ্যায়ত মুখ্যমন্ত্ৰীৰ ওচৰতো গজেন্দ্ৰ ভৰালীৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিব বুলি তেওঁলোকে সদৰি কৰে প্ৰয়োজন সাপেক্ষে আন্দোলনৰো হুংকাৰ দিছে স্থানীয় ৰাইজে প্ৰশ্ন উঠিছে চৰকাৰী ভূমিত কেনেকৈ সম্ভৱ বেদখল পৰৱৰ্তী প্ৰতিবেদনত ফাদিল কৰিম গোপনে শ্ৰেণী পৰিৱৰ্তন কৰা হ'ল নেকি বিতৰ্কিত ভূমিখণ্ডৰ নাম জাৰি কৰা হ'ল নেকি 920 নং ডাগৰ গজেন্দ্ৰ কাণ্ডত কোন কোন বিষয়া কৰ্মচাৰী জড়িত আছিল ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ